দুধনৈ বৈদ্যুতিক উপসংমণ্ডলৰ সন্মুখত কংগ্ৰেছৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে আৰু স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত এই কাৰ্যসূচী ৰূপায়ণ কৰিছে দুধনৈ সমষ্টিৰ কংগ্ৰেছী নেতা কৰ্মীসকলে। আৰু মই সহযোগী ইয়াৰ পোনে পোনে ইয়াৰ দৃশ্য দেখুৱাব কি ধৰণে আচলতে এপিডিএছএলৰ কাৰ্যালয়ৰ সন্মুখত দুধনৈ চৌধুৰী এপিডিএছএলৰ কাৰ্যালয় আছে আৰু এই এপিডিএছএলৰ কাৰ্যালয়ৰ সন্মুখত তেখেতসকলে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ কাৰণে তেখেতসকলে এনেধৰণে কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আৰু আজি সমগ্ৰ অসমতে 126টা যি সমষ্টি আছে আটাইকেইটা সমষ্টিতে তেখেতসকলে এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পাইছে আৰু মই সহযোগী ইয়াৰে দৃশ্যসমূহ দেখুৱাই গৈছে আৰু দেখিবলৈ পোৱা গৈছিল আচলতে কেইদিনমান ধৰি স্মাৰ্ট মিটাৰসকলে যথেষ্ট আচলতে ৰাইজৰ প্ৰতিক্ৰিয়া ৰাইজৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। তাৰ সমান্তৰালভাৱে কিন্তু ৰাজনৈতিক বিৰোধী দলো আচলতে এই ক্ষেত্ৰত যথেষ্ট সুচল হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ প্ৰাক্কৰত একেধৰণে দুৰ্নীতি প্ৰতিবাদী কাৰ্যসূচী তেখেতসকলে ৰূপায়ণ কৰিছে। মই কথা পাতিবৰ কাৰণে যুক্ত কৰিম তেখেতসকলৰ পৰা কি ক'ব আচলতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যিটো প্ৰতিবাদ চলি আছে কিন্তু চৰকাৰে এতিয়ালৈকে ইয়াৰ বিৰুদ্ধে বা এইটো স্মাৰ্ট মিটাৰ বন্ধ কৰিম বুলি কিন্তু তেনেকুৱা ধৰণৰ কোনো পদক্ষেপ তেখেতসকলে এতিয়ালৈকে হাতত লোৱা নাই। হয়, একচুৱেলি আমাৰ অসম ৰাজ্য চৰকাৰৰ অধীনস্থ আমাৰ বিদ্যুৎ বিভাগৰ বৰ্তমান যিটো স্মাৰ্ট মিটাৰ সংযোজন কৰি যি জনসাধাৰণৰ যিটো লুণ্ঠন ৰাজ চলাইছে সেই লুণ্ঠন ৰাজক ৰাইজৰ স্বাৰ্থত আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সমগ্ৰ অসমখনতে প্ৰত্যেকখন জিলাত আমাৰ উপসংমণ্ডল সংমণ্ডল কাৰ্যালয়সমূহ ঘেৰাও কাৰ্যসূচী পালন কৰিছে আৰু ইয়াৰ উদ্দেশ্য একেটাই যে আমাৰ বিভিন্ন এলেকাত সকলো এলেকাত আমাৰ দুধনৈ এলেকাতো আমাৰ ৰাইজৰ ফালৰ পৰা যথেষ্ট অভিযোগ আছে যে আগৰ যি ডিজিটেল মিটাৰ আছিল আৰু সেই ডিজিটেল মিটাৰ আৰু আজিৰ স্মাৰ্ট মিটাৰৰ মাজত যে আকাশ পাতাল পাৰ্থক্য সেই পাৰ্থক্যৰ অভিযোগ আমাৰ মাজত আহি পৰিছে। সেয়েহে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ নিৰ্দেশক্ৰমে আজি আমাৰ গোৱালপাৰা জিলাৰ দুধনৈ সমষ্টিবাসী কংগ্ৰেছ দলে ৰাইজৰ স্বাৰ্থত এই যে স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত এই প্ৰতিবাদী সমদল ওলোৱা হৈছে। কি ক'ব হয় আজি আপোনালোকে দেখক অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত অসমৰ 26টা সমষ্টিতে আজি আমাৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা আমাৰ দুধনৈ সমষ্টিৰ তিনিওটা ব্লকৰ কৰ্মকৰ্তাসকলে ৰাইজক যে মাধমাৰ সদাইছে এই বিজেপি চৰকাৰখনে পৰিৱৰ্তনৰ কথা কৈ ৰাইজক যি পৰিৱৰ্তন দেখাইছে ৰাইজে জলাগলা খাইছে আৰু তাৰ বিপৰীতে আজি এই কাৰ্যসূচী লোৱা হৈছে। যিটো স্মাৰ্ট মিটাৰ পীযুষ হাজৰিকা ডাঙৰীয়াও কৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কৈছে যে এই স্মাৰ্ট মিটাৰে পুৰণা মিটাৰৰ লগত একো পাৰ্থক্য নাই, তেতিয়াহ'লে নতুন মিটাৰটো স্মাৰ্ট মিটাৰ কিয় লগাব লগা হ'ল? এইটো কাৰ টকাৰে তেওঁলোকে লগালে? ৰাইজৰ মূৰত এইটো মাধৱ মাৰিছে নে নাই? ৰাইজক কি কাৰণে শাসন কৰা হ'ল? এই সকলোবোৰ কথা ৰাইজে আজি বিতংভাৱে বুজি পাইছে। কেইদিনমান ধৰি দেখিবলৈ পাইছোঁ বিৰোধী দলসমূহে বা বিভিন্ন দল সংগঠনে ইয়াৰ বিৰোধিতা কৰি আছে, তৎসত্ত্বেও চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াৰ পিছতো যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে আপোনালোকৰ দলৰ ফালৰ কেনেকুৱা ধৰণৰ স্থিতি হ'ব? আমাৰ দলৰ তৰফৰ পৰা যদি চৰকাৰে এই কাৰ্য তেওঁলোকে যি স্মাৰ্ট মিটাৰ এইটো যদি বন্ধ নকৰে আমাৰ এই আন্দোলন কাৰ্যসূচী দ্ৰুততৰ পৰা তীব্ৰতৰ হৈ উঠিব আৰু অসমৰ বিভিন্ন প্ৰান্তৰ লগতে আমাৰ কংগ্ৰেছ কৰ্মকৰ্তাসকল য'ত য'ত আছে তাতে তাতে গাঁৱে ভূঞে চহৰে নগৰে প্ৰতিটো প্ৰান্তত আমাৰ এই মানে যিটো মানে আন্দোলন কাৰ্যসূচী এইটো তীব্ৰ দূৰ কৰিব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে দুধনৈস্থিত যি এপিডিএছএলৰ কাৰ্যালয় আছে আৰু কাৰ্যালয়ৰ সন্মুখত তেখেতসকলে এনেধৰণে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। উদ্দেশ্য এটাই, তেখেতসকলৰ দাবী এটাই যে স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগে আৰু স্মাৰ্ট মিটাৰৰ জৰিয়তে গ্ৰাহকসকলক আচলতে শোষণ কৰা বুলি তেখেতসকলে অভিযোগ উত্থাপন কৰিছে আৰু চৰকাৰে যদি অতি সোনকালে যদি এই স্মাৰ্ট মিটাৰ বন্ধ নকৰে তেনেহ'লে কংগ্ৰেছে বিশেষকৈ কংগ্ৰেছে গাঁৱে গাঁৱে তেখেতসকলে গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব বুলি তেখেতসকলে এই মুহূৰ্তত আমাৰ সন্মুখত জানিবলৈ দিছে।